Hello everyone. Assalamu alaikum. Namaskar. Hokkolike notun eta video swagatam janaisu. Agha korisu apnalok hokkolue bhale ase. Mur bise apnalok dua akhe bhale. Aje notun video le apnalok osor lailu bohute hudi asile. Iman din kyo late korise? Kyo late korise? To hetu karone apnalok koi du mane moi edin gap di video diu. কিন্তু যেটা পৰা ইয়াত আহিলো ধৰক দুদিন গেপ হৈ গৈছে তথাপিও ধৰক বহুতে বিচাৰে লং ভিডিও মই হেতু দিবলৈ চেষ্টা কৰো কেতিয়াবা শর্ট ভিডিও হয় হেতিও দিও কালি জুৱা কালি বাৰ দিলো আমি শর্ট ভিডিও এফালে ওৰা মাকে তাই খুৱাই আছে যেটো ভিডিওটো আৰম্ভ কৰিলো আৰু ইয়াত মানে কি হৈছে মোৰ অলপ নেটৱৰ্ক ইস্যু যেটো মই এতিয়া আইফোনত ভিডিও কৰো ন তো তাত মানে বহুত মানে তাত ঘৰত ওয়াইফাই আছে ইয়াত তো হেতু নাই তো হেতু কাৰণে অলপ প্ৰবলেম হৈ যায় আৰু হেতু কাৰণে ধৰক ভিডিওটো দিয়া অলপ লেট হৈ যায় আৰু বিখে এটা কথা মানে কি আমি এটা গুটেই কিজনে লগ খাইছো ন আমাৰ ইমানে কথা আমাৰ কথায়ে হেক নহয় কথায়ে হেক নহয় হৰৰে কথা হনিব না ডাঙৰৰে কথা হনিব তো হেতু কাৰণে মানে আমাৰ ভিডিও দিয়া লেট হৈ যায় হেতু আছিলে মেইন কথা বাকি এতিয়া মাকে জিয়াকক পুরা পটাই পটাই খুয়াই আছে হজাকে হলা সিলিক যে ইমান কষ্ট করে খুয়াই বাপরে তো এটা মই দিপটাটো খলাই লও জি কি হোক ভিডিওটো আরম্ভ করিলো সাজ ভিডিওটো একেবারে হেখর লাগে আর এটা মই বেটির লগত অলপ খেলিম তাক মানে পটাই দিও যেতে মানে খাওয়াবো পারে মাকে আজি দিনটো এই ঘরতে কারণ এফালে বেটি বেটি কিবা কবা দিনটো কি কইলা হেতু কুয়া আজি সবে বিশ্বনাথ কারণ আজি বরখন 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 ইমান ঢেরেকনি মারিছে গুটে আন্ধার এটা মেহেন্তা কেনে আর উপরে উপরে হেৰি এটি কি কয় তাইক যেটুকা লগা দেখি আমার হরু বেটি পড়া দৌড়ি দৌড়ি আহিছে আমার তাইকো লগাই দিব লাগে তাইক মই এনে সান্তনা দিব কারণ এডোখর লগাই দিলো লগালং মহাই দিলে আর আজি দিনটো ইমানে আন্ধার করে আহিছে কি করিম বাহিরত তেনেকে কাম কাজ নহল কাপড় কানি ধোয়া মেলা হেবুর হয় আর ইমান ডাওরিয়া বতরত অবস্থা নাই বহুদিন হয়ে গেল স্কিন কেয়ারও কারণে মুখের অবস্থা নাইকিয়া হয়ে গেছে না বেটি তো এটা হেৰি কিবা কিবি অর্ডার দিছিল এতিয়া আহিলেগে মানে ভাইটিয়ে গৈ আনিলে আর ইয়ার বিল দিছে মিস্টারে দিছে তারপর ডিব্রুগড়ের এটা চাওঁ আন রে খাবলে কেনে ওয়েট করে আছো ইমান দেরি হয়ে গেল পঠিয়াইছিল কেতিয়াবা মোৰ দৰবটো আনিলি মেইন মোৰ দৰবেই মই পাহৰি গৈছিলো আৰু এইফালে আহি গ'ল চিকেন পকোড়া লগত আছে মমো আৰু মমো কিন্তু আমাৰ চীনে খাই ইমান বেছি ভাল পায় আৰু আজি মমো খাই থাকোঁতে মানে চীনৰ কথাও মন পৰিছে তাইও পিছে তাত পুৰা এনজয় কৰি আছে আৰু মমোৰ চুপ কোনে কোনে খাই ভাল পায় বেছি সেইটো ক'বচোন মই মমতকৈ বেছি চুপ খাই বেছি ভাল পাওঁ আর ওইফালে পুরা মানে সাত লোক ব্যস্ত আমি ওলাইছো জেঠাহঁতৰ ঘৰলৈ যাবলৈ ঘৰত থাকি থাকি বৰ লাগি গৈছে হয় না বেটি সেইটো কাৰণে আমি গোটেইকেইজনী ওলাইছো জেঠাহঁতৰ ঘৰ যাবলৈ জেঠাহঁতৰ ঘৰ ওচৰৰে আমাৰ এই হালি পাৰি পাৰে এতিয়া যাওঁ তালৈকে ভালকৈ মাৰিব পাৰি আৰু বাইদেউ চাওঁ আকৌ সুন্দৰী সুন্দৰী পাতল কুন্দৰী নামিছো বাবা উঠি আছিলে উঠি উঠাই দিলি নিজে ফুৰিবলৈ যাম বোলে লগালগ এফালে জীয়েক এফালে মাক আৰু এফালে হৈ গ'লো আমি বেটিও ফোন আছে জেঠাহঁতৰ ঘৰৰ পৰা আহিলোঁ আৰু আহিয়ে ভাবিলোঁ যে বহুত দিন হৈ গ'ল চুলিত তেল লগোৱা নাই তাকে লগাই লওঁ বুলি ঘৰত থাকিলেতো ধৰক মা থাকিলে মা লগাই দিয়ে তাত বাৰু মিষ্টাৰো লগাই দিয়ে শাহুমাও লগাই দিয়ে কিন্তু এতিয়া নাই বৰ্তমান সেইটো কাৰণে মই নিজৰ কাম নিজে লগাই লৈছোঁ আৰু বাকী আপোনালোকে বহুতে সুধি আছিলে এইটো অতি সোনকালে জনাম কি অইল লগাওঁ মই তো আজি বহুত দিনৰ পিছত আছোঁ ভাইটিৰ ৰুমত কাৰণ আজি ভণ্টিৰ পাৰ্টি মেকআপ এটা আছিলে তো সেইটো কাৰণে তাই ইয়াতে কৰাইছে তাত নহ'লে বেটিয়ে হামলা কৰি দিব নহয় পাৰ্টি মেকআপ নহ'ব আৰু ভণ্টিৰ গোটেই বস্তুবোৰ লান্ধান হৈ যাব তাই এইফালে ভণ্টিয়ে মেকআপ কৰাইছে আৰু আশ্ৰফো আহিলে বাপেকৰ ওচৰত জীয়েকক দি থৈ আহিছোঁ সেইটো কাৰণে ধুনীয়াকৈ খেলি আছে চুপো হৈ আছে
আৰু এফালে ভণ্টিয়ে কৰি আছে মেকআপ আৰু আমাৰ সাজিবাই বহি আছে এটা ধুনীয়া দেখাইছে এফালে মাক জিয়েক আৰু লাষ্ট ব্লগত আপোনালোকে কৈছিলে নহয় যে কি হ'ল আজিকালি বেছিভাগ সাজিবাই ভালকৈ নুঠে কথা বতৰা নাপাতে কাৰণ এয়া শুনিলে ন কথা কয় মানে আপোনালোকে ভাবিছিলে কিন্তু ভেম সঁচাকৈ ভেম হৈ গৈছে তো সেইটো কাৰণে আৰু বেটীৰ কথাও বহুতে সুধি আছিলে তো সেইটো কাৰণে মানে বাভাগৰ বহুত গাটো বেয়া তো সেইটো কাৰণে মাজত এটা একো নাই কয় সেইদিনা মোক কৈছে কি হ'ল সাজিবাই আজিকালি কথা চথা নাপাতে ভিডিঅ'ত কি কথা পাতিব গাত মানুহজনীৰ এনাৰ্জিয়ে নাথাকে তো আনকালে মানে আমাৰ ঘৰত আহিলে মানে তাই আমাক দেখভাল কৰে এতিয়া মানে আমাৰ তিনিজনীয়ে মানে কিবা না কিবা ভণ্টি হৈ গ'ল বেটীক লৈ ব্যস্ত আৰু সাজিবাই নিজৰ গা লৈ ব্যস্ত আৰু মোৰ কথাটো আপোনালোকে গম পায় বেটী আছে বাৰু এতিয়া আমাৰ চবকে দেখভাল কৰি আছে আমাৰ বেটীয়ে চব কাম বনাব বেটীয়ে কৰি ইমানে কাম কৰে ক'বই লাগে তো আমি তিনিজনী বেমাৰী মিলি চব অলপ অলপ কৰোঁ আৰু আৰু এটা কুৱেশ্যন কৰিছিলে আপোনালোকে যে বেটী ভাগৰ এইটো পাবলি ল বেটীৰ যোনটো গাড়ীটো কিনিলি যে সেইটো কিমান দি কিনে কিনিলে আৰু কোন ধৰণৰ অনলাইনৰ নহয় অফলাইনৰ হয় আমাৰ লোকেল মাৰ্কেটৰ পৰা লোৱা হৈছিলে তাৰ প্ৰাইচটো আছিলে 2700 আছিলে নেকি কিমান আছিলে হে 3000 কিবা চামথিং আছিলে আৰু তো এতিয়া আপোনালোকক অলপ মেকআপটো দেখাইছোঁ ৰ'ব আৰু এয়া ভণ্টিৰ মেকআপ আধা আধি হ'লেই প্ৰায় এতিয়া ধৰক লিপষ্টিক লগাব যিমানেই মেকআপ কৰক যেতিয়ালৈকে জুৱেলাৰী বা লিপষ্টিক মানে কমপ্লিট নহয় ন তো মেকআপটো চাবচোন একেবাৰে আধৰুৱা হৈ থকা যেন লাগে আৰু এইফালে সাজিবা মই বেটী আমি গোটেইকেইজনী বহি মানে তাকে চাই আছোঁ আৰু চাবচোন আমি ছোৱালীবোৰে যিমান মেকআপ চাই থাকিও ভাল লাগে মেকআপ কৰিও ভাল লাগে আৰু এয়া তাইৰ হৈ গ'ল মেকআপ লুক কমপ্লিট এইফালে একেবাৰে শেষত সেন্দুৰ দি আছে তো আপোনালোকে বহুতে সুধি আছিলে ভণ্টি মেকআপ আৰ্টিষ্ট নেকি হয় ভণ্টি মেকআপ আৰ্টিষ্ট হয় তাই পূৰা ৰেডি হৈ গ'ল এবাৰ ভালদৰে আপোনালোকক লুকটো কমপ্লিটকৈ দেখুৱাই দিছোঁ এইবিলাক তাই মেকআপ কৰি মেলি হ'ল কেনেকুৱা লাগিছে জনাব আপোনালোকে এফালে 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 আমাৰ বেটীয়ে মাকৰ মাকৰ মেকআপ চাই আছে ডাঙৰ হ'লে ডাঙৰ হ'লে মোক কৰিব এফালে বেটীয়ে ডাঙৰ বেটীয়ে চাই আছে বোলা এফালে আমি ত্ৰিমূৰ্তি ইয়াত আছোঁ ইয়াত মোৰ চুলি ধুলোঁ যে পূৰা মানে উঠি আছে সৰু সৰু চুলি আৰু এফালে বেটী কি কৰিছা চবক হাই কৈ দিয়া এনেকুৱা কৈ দিয়া আৰু এফালে ডাঙৰ বেটী ঘামি আমাৰ হে একেলগে খেলি খেলি ঘামি হে এয়া অকল মোবাইল আও অকল মোবাইল টানে অকল মোবাইল টানে অকল ফুৰিব যাব লাগে এই বুলি চা খুলি শেষ কৰিলে চব পালে অঁ হৈ গ'ল হৈ গ'ল ঘৰৰ পৰা ক'তো ওলোৱা নাই ডাঙৰ দিবি না আহ হৈ গ'ল নুকুলে নচোন ন নুকুলে আমি ফুপু যাম ব'লা নুকুলে ব'লা ধুনু ধুনু হাই দিয়া হাই দিয়া সেয়া মাৰ খাই হি বেলেগ দুপাতা নাই কলা দুপাতা পাবি কলাটো লৈ নহ'লে কলাটো তোমাৰ লগত মিলিব তো তো এইফালে এতিয়া আমি ওলাই দিলোঁ আৰু এইফালে বা ভিনদ কৰি আছে মানে ঘৰ তলা মাৰি আছে মোৰ কাম মই ভিতৰখিনি কৰিলোঁ এইটো চা মাৰি আহিলো মোৰ পল খুলি দিছে চবে বুলি বাৰত উঠো হয় এই চাইকেল আমাৰ নেকি ভাইটিয়ে চাইকেল ইয়াত কেলে থৈ দিছে সেয়া চোৱা মেইন চোৱাৰ দায়িত্ব আমাৰে দেখিলা মোৰে চাই এই চাবি তাবি মাৰি মেলি কিনে গৈছে আমি বহোগে বলা বেটী সোমা যা সোমা
লৈ বলক আমি বাবহে লাগে ভিডিও কৰা নহল দে ৰিনু হ্যাঁ ভিডিও কৰা নহল হ্যাঁ আমি কৰি আছো আকফলে বহি যে দুটা পাবদুৰা মুগ আকফলে বহি বলে কয় হ্যাঁ আকফলে বহাৰ হুজু খদাই নপুৱা ন আজি বহি লুৱা আকো এটা বাইক দিমান হকত হকত তিন জন মানুহ কেনে গলা আছে ও লোক কেছে মুগিলা আছে কি দুনিয়া আছে হাই দিয়া গম পাই গাটো অলপ বেয়া হৈ আছে সেইটো কাৰণে তাত বহিছো আৰু সকলোৱে দোৱা কৰিবচোন আমাৰ সাজিবাৰ কাৰণে যাতে বেমাৰ ভাল হৈ যায় আপোনালোকে বহুতে শুই থাকে মাক কিয় ঐ তোকে বেটি অথনি কানি আছিল তাক ফুৰাব আনিব লাগে এতিয়া ফুৰাব ফুৰাব যে তাক ৰাস্তাত খোজকাঢ়িব লাগে খোজকাঢ়িব বেটি নামাই দিয়া নাই নামিব দেখোঁ নামিব নামাই দিয়া থিয় কৰি দে না থিয় হৈ যদি কি কৰে চা গৰম আছে তুমি আগে এটা খাই ল'ব লাগিছিল খালো পুৰা পেট ফুল মমো খালো ফ্ৰাইড ৰাইচ খালো চিকেনৰ খালো আৰু এইফালে বিন্দু গৈছে পান চান বিচাৰি মেলি আমি খালোঁ বলোঁ আৰু ঘৰৰ দুই এটা বস্তু শেষ হৈছিলে এতিয়া ভিনদেউ আৰু ভণ্টিয়ে ল'বলৈ গৈছে চব্জি বজাৰ চব্জি বজাৰ কৰিব আৰু মাছ চাছ কিবাকিবি লোৱা হ'ব এইফালে বেটিয়ে ৰেষ্ট লৈছে তাৰ ভাগৰ লাগি গ'ল এইফালে আগফালে মাক বহি আছে আৰু বা ভণ্টিহঁতে এইফালে আমি এতিয়া টাউনতে আছোঁ আন্ধাৰ আহি আছে তহঁতি কি মানে চব্জি বজাৰ কৰিছ নেকি গোটেই বজাৰে উঠাই লৈ আহিব নেপালে ডাঙৰ স্বাস্থ্য এবাৰ আনিছিলো পোক ওলাইছিলে যে সেইটো তাৰপৰা আকৌ